ৰুমত এনেদৰে বন্তি দুগজ জ্বলাই সেৱা ললোঁ সৰস্বতী মাৰ, আৰু লগতে ফুল কেইপামান দিলোঁ তেখেতৰ চৰণত। আৰু এইবোৰ কিছুমান বস্তু যিহেতু মই প্ৰিপেয়াৰ হৈছিলোঁ, আগদিনাখন গৈ কেইপামান বস্তু কিনি আনিলোঁ, আৰু আগৰবোৰ বাৰু পুৰণাই। আৰু এইযোৰ ইয়াৰিংছ লগাইছিলোঁ, ইমান এটা ভবা নাছিলোঁ কি কৰিম কেনেকৈ কৰিম, তথাপিও কম সময়ৰ ভিতৰতে ওলাবলৈ চেষ্টা কৰিছিলোঁ। আৰু ভয়ো লাগি আছিলে যিহেতু বৰষুণ দিয়াৰ কথা আছিলে, চ' তেনেকৈয়ে অকণমান লাইট মেকআপেই কৰি গৈছিলোঁ বাৰু, ইমান হেভি মেকআপ কৰা নাছিলোঁ। আৰু মই শাৰী পিন্ধাৰ কথা আছিলে, সেইকাৰণে তেনেকৈ শাৰী ব্লাউজ চিলাই আনিছিলোঁ। ইয়াতে চিলালোঁ বাৰু ব্লাউজটো, ধুনীয়াকৈ কাটি কৰি আনিলোঁ। তেনেকৈ আৰু ক'বচোন কেনেকুৱা লাগিলে, ইমান এটা হেভি কাপোৰ অনা নাছিলোঁ, ভয়ো লাগি আছিলে। মানে আমাৰ ইয়াত ৰাতিপুৱাই বৰষুণটো দিলে আৰু, তথাপিও আশা এটা আছিলে যে নিদিয়ে দিয়ে বুলি, পিছবেলালেই দিছিলে বাৰু বৰষুণ। তেনেকৈ আৰু শাৰী চাৰি যিহেতু ঘৰত নাই, তেনেকৈ প্ৰিপেয়াৰ হ'ব লাগিবই ছোৱালী মানুহ, চ' সেইবোৰে আৰু যোগাৰ। আৰু এয়া নাজানো পটককৈ ওলাইছোঁ, মানে আপোনাৰ তেনেকৈ নিজে চব কৰিলোঁ শাৰী চাৰি পিন্ধি কৰি। আৰু আপোনালোকে দেখা পাইছে জগন্নাথ বৰুৱা মহাবিদ্যালয় সকলোকে বহুত ধুনীয়াকৈ আদৰিছে, লগতে গেটখন চব বহুত ধুনীয়াকৈ সজাইছে। ভিতৰত বলক আৰু দেখাওঁ। এভৰিওৱান ৱেলকাম বেক টু মাই চেনেল। চ' হিয়াৰ আহি পালোহি আমাৰ জে বি কলেজত, আৰু চব একেবাৰে বিয়া ঘৰৰ নিচিনাকৈ সজাই পেলাইছে, বহুত ধুনীয়াকৈ পাতিছে যোৱাবাৰতকৈ। আৰু এইফালে বহুত ধুনীয়া ধুনীয়া ছোৱালী আহিছে, বহুত চবেই ধুনীয়া, সকলোৱে বৰ ধুনীয়াকৈ আহিছে। চবকে দেখাওঁ আৰু অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু যিমান পাৰোঁ, যোনফালে চকু দিব সেইফালে। অজানিতে আহি দিয়াহি মৰমৰ প্ৰতি দুখ্য, মনৰে কথাবোৰ মনতে হাঁচিলো ধীৰে তোমাক ক'বলৈ, ভোকা জীৱনৰ যুত ভাৱনা চাৰি ফুৰে তোমাক পাবলৈ, ফাগুনৰ দৰে মুখ পলাশৰমেৰে তুমি ধাকা গুণৰ দৰে নিয়ৰৰ চাদ। আমি কমাৰ্চলৈ যোৱা কথাও আছিল, তাৰপৰা চিকেবি কিন্তু নগ'লোঁ, ওচৰত ষ্টেডিয়ামত গ'লোঁ, তাতে খিচিৰি খোৱালে বৰ ধুনীয়াকৈ, পায়স চায়স প্ৰসাদ খোৱালে, তেনেকৈ আৰু আগ নাবাঢ়িলোঁ। আৰু মানে বতৰটো পিছবেলা বহুত ঠাণ্ডা পেলালে, বতাহ মাৰি আছিলে ভিৰভিৰাকৈ, বেমাৰ হ'ব বুলি মই আৰু তাই মানে লৰালৰিকৈ এবাৰ বেকৰ পৰা ঘৰলৈ তেনেকৈয়ে গ'লোঁগৈ আৰু ৰুমলৈ। চ' গাইজ আহিলোঁ আৰু পূজাত, আমাৰ মানে আজি বৰষুণটো কি বতৰটো বৰষুণ দিয়া কথা আছিলে, কিন্তু মানে ইমানো বৰষুণ নাই, খালি বহুত বতাহ মাৰিছে, ৰ'দো অকণমান দিছিলে, এতিয়া গৈ আছোঁ আৰু লৈ পেলাই। চুলিখিনি মানে ষ্টাইলত ফেচিলিটি চেষ্টাটো নাপায়, বেকাৰ হৈ গৈছে। প্ৰসাদ বহুত ধুনীয়াকৈ দিছে, ইয়াত আছে, ইয়াত মোৰ ইয়াত আছে। আৰু আমি এজেগাত পুৰি চুৰি খালোঁ, ভাল লাগিলে। আৰু মই যোৱাবাৰ একো নেপালোঁ খাবলৈ, এইবাৰ মানে অকণমান ফুৰিলোঁ কাৰণে চাগে, যোৱাবাৰ অকল নিজৰ কলেজখনতে আছিলোঁ, এতিয়া গৈ আছোঁ। কেনেকুৱা লাগিছে এনেই ক'বচোন, মানে মই ভাবিছিলোঁ মেকআপৰ সেই ভিডিঅ'টো দিম বুলি, কিন্তু মানে লাইটৰ বহুত বেয়া, মানে মই আৰু মোৰ সেই লাইটটো অনা নহ'ল ইয়াত,
সো সেইকাৰণে তেনেকৈ ওলালোঁ। এতিয়া ভইচটো কেনেকৈ ক্লিয়াৰ হৈছে নাজানো আৰু, কেনেকুৱা লাগিছে জনাব দেই। আৰু থেংকছ ফৰ ৱাচিং মাই ভিডিঅ', বাই বাই।